হোজাৰ হংহাৰি ৰূপ ধাৰণ কৰিছে কপিলি নদীৰ বাহৰণি পানীয়ে কপিলিৰ বাহৰণি পানীৰ কবলত এতিয়া হোজাৰ বিস্তীৰ্ণ অঞ্চল বানপানীত প্লাবিত হোৱা অঞ্চলৰ সংখ্যা এতিয়া লাহে লাহে বৃদ্ধি পাবলৈ ধৰিছে ইফালে দক্ষিণ কেন্দ্ৰগুৰি অঞ্চলত পানীত বুৰ গৈছে বাসগৃহ ফলত নিৰাপদ স্থানলৈ সা সামগ্ৰী লৈ ওলাই আহিছে গাঁৱৰ লোকসকল নিশ্চয়কৈ চাওক থেফলাগুৰি অঞ্চলত এই মুহূৰ্তত ঘৰৰ ভিতৰতে এক আঁঠু পানী জমা হৈছে আৰু যিসকল লোক ঘৰত জলমগ্ন অৱস্থাত আবদ্ধ হৈ আছিলে সেইসকল লোকে এই মুহূৰ্তত কিন্তু তেওঁলোকে ওখ স্থান বিচাৰি হয়তো তেওঁলোকে ওলাই আহিছে আৰু ঘৰৰ ভিতৰত যিহেতু এক আঁঠু পানী তেওঁলোকে ওখ স্থান বিচাৰি বাইদেউ অলপ যদি আহে তেওঁলোকে ওখ স্থান বিচাৰি এই মুহূৰ্তত ওলাই আহিছে আৰু কোন কোন শিশুক লগত লৈ হয়তো তেওঁলোকে নিৰাপদ স্থানত ওলাই আহিছে এই থেপলাগুৰি পানী সোমাইছে অঁ পূৰা সোমাইছে থাকিম এতিয়া ক'ত থকাৰ জেগা নাই ঘৰত কিমান ক'ত থাকিম কিমান ফুটলৈকে তিনি ফুটমান হৈ যাব ভিতৰত অঁ ওলালো আছে আৰু পানীত কাপোৰখিনি ওলাইছে আৰু বস্তু বাহিনী আছে অঁ পৰা নাই এতিয়া ক'ত থাকিব এতিয়া ক'ত থাকিম চিন্তা কৰি আছে থাকিব নোৱাৰো ক'ত কপিলিৰ পাৰত নেকি এতিয়া চোৱা নাই বৰ্তমান খালি কাপোৰ কানি উঠাইছে ক'ত থাকিম চিন্তা কৰি আছে থাকিব এতিয়ালৈকে তেওঁলোকৰ নিশ্চিত নহয় যিহেতু তেওঁলোকৰ বাসগৃহ যি সেই বাসগৃহত এই মুহূৰ্তত বাৰণি পানী সোমাই তেওঁলোকক প্লাৱিত কৰি তুলিছে আৰু ঘৰৰ ভিতৰত যিহেতু এক আঁঠুলৈকে পানী তেওঁলোকে ঘৰৰ ভিতৰত থকাৰো কোনো এই মুহূৰ্তত পৰিস্থিতি নাই গতিকে তেওঁলোকে ঘৰৰ ভিতৰৰ পৰা ওলাই আহি ঘৰৰ পৰা যিবোৰ সামগ্ৰী ওলাব পাৰে সেই সামগ্ৰীবোৰ ওলাই আনিছে আৰু তেওঁলোকে হয়তো ওখ স্থান বিচাৰিয়ে তেওঁলোকে এতিয়া নিৰাপদ স্থানত তেওঁলোকে আশ্ৰয় ল'ব কিন্তু আমি ক'ব লাগিব যিহেতু কপিলিৰ যি খংহাৰী ৰূপ সেই কপিলিৰ খংহাৰী ৰূপ পুনৰ দেখিবলৈ পোৱা গৈছে ৰিমলৰ পিছত এইবাৰ যিধৰণে নেৰানেপেৰা বৰষুণ হৈছে হোজাই জিলাত ডিমাচাও জিলা আৰু কাৰ্বি আংলং জিলাত সেই নেৰানেপেৰা বৰষুণৰ ফলত জলপৃষ্ঠ বৃদ্ধি পাইছিলে কপিলে আৰু কপিলে জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে এই মুহূৰ্তত কিন্তু হোজাই ন ন অঞ্চল এই মুহূৰ্তত প্লাৱিত কৰি তুলিছে আৰু এই মুহূৰ্তত যিহেতু আমি দেখুৱাইছোঁ বাসগৃহ এই যিধৰণে বাৰণি পানীয়ে বুৰাই পেলাইছে আৰু বাৰণি পানীয়ে বুৰাই পেলোৱা তেওঁলোকে জলমগ্ন অৱস্থাৰ ঘৰত আবদ্ধ হৈছিলে কিন্তু ঘৰৰ ভিতৰৰ পৰা তেওঁলোকে লাহে লাহে এনেদৰে ওলাই আহি নিৰাপদ স্থানত থাকিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰি থকা এই মুহূৰ্তত আমি দেখুৱাই আছোঁ মণিপুৰৰ ৰাজধানী ইম্ফল চহৰত ভয়ানক ৰূপ লৈছে এতিয়া বান পৰিস্থিতিয়ে ইম্ফল আৰু নাম্বুল নদীৰ জলস্তৰে ভাবুকি মাতি আনিছে ইম্ফল চহৰলৈ আৰু আমি এই যে দৃশ্যবোৰ আপোনালোকক দেখুৱাইছোঁ এয়া মণিপুৰৰ এই মুহূৰ্তত প্ৰকৃত ছবি ইম্ফল চহৰত উদ্ধাৰকাৰী দলে চলাইছে উদ্ধাৰ অভিযান ফেনে ফুটুকাৰে বাঢ়িছে মণিপুৰ ইম্ফল নদী আৰু নাম্বুল নদী ফলত মণিপুৰত প্ৰবল বানপানী হোৱাৰ আশংকা ঘনীভূত হৈ পৰিছে আৰু দুয়োখন নদীৰ জলপৃষ্ঠ বিপদজনকভাৱে বৃদ্ধি পাইছে ইম্ফল নদী নাম্বুল নদী আৰু দাঁতি কাষৰীয়া অঞ্চলৰ লোকসকলক নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰিছে প্ৰশাসনে পৰ্যাপ্ত তাত অভিযান চলাই আছে পৰিস্থিতি যাতে অধিক অৱনতি ঘটিব নোৱাৰে তাৰ বাবে আগতীয়াকৈ কিছু ব্যৱস্থা লৈছে মণিপুৰ চৰকাৰে এছ ডি আৰ এফ মণিপুৰ আৰক্ষী অসম ৰাইফলছ আৰু স্থানীয় স্বেচ্ছাসেৱকসকলে আবদ্ধ লোকসকলক উদ্ধাৰ কৰি নিৰাপদ স্থানলৈ নিছে 31 মেলৈকে সকলো বিদ্যালয় বন্ধ ঘোষণা কৰিছে মণিপুৰ চৰকাৰে আৰু বৰ ভয়ানক কিছু দৃশ্য আমি কেইটামান দৃশ্য দেখুৱাইছোঁ ইয়াত পথ আনকালে হয়তো ইয়াত গাড়ী মটৰ চলা দেখিলেহেঁতেন কিন্তু এই মুহূৰ্তত নাও চলিছে কাৰণটোৱে হৈছে পানী ইম্ফল নৈখন নাম্বুল নৈ ফেনে ফুটুকাৰে উফন্দি উঠিছে বাঢ়নী পানী আৰু জিহাৰত বৰষুণ হৈছে পাহাৰৰ পৰা পানীৰ ঢল নামিছে ওখ ঠাইসমূহৰ পৰা পানীৰ ঢল নামিছে চাইক্লন ৰেমলৰ ফলত এই ধৰণৰ এটা পৰিৱেশ বিভিন্ন লোকক নিৰাপদ স্থানলৈ লৈ যাবলৈ যত্ন কৰা হৈছে আবদ্ধ হৈ থকা লোকসকলক এনেকৈ উদ্ধাৰ কৰা হৈছে আমি দেখুৱাইছোঁ দৃশ্যত ধৰা পৰিছে যে নাৱৰে এফালে যদি উদ্ধাৰ অভিযান চলিছে ঘৰৰ ওপৰ মহলাত আবদ্ধ হৈ থকা লোকসকলক তেওঁলোকক উলিয়াই আনিবলৈ চেষ্টা কৰিছে বহুতে খোজকাঢ়িয়ে আগবাঢ়িছে আৰু বিভিন্ন ঘৰ এনেকৈ পানীৰ তলত বুৰ গৈ আছে এতিয়া দেখো মই ষ্টাফ কৈছে যাব তেতিয়া
Billing ang ubod yung reyo. আৰু ক্ৰমাত বিভাজনৰ দিশে আগবাঢ়িছে এতিয়া বিৰোধী ঐক্য এফালে বিগ ব্ৰাদাৰ ভূপেন বৰাৰ ডেমাকি আৰু দুই মেৰু দুই গগৰ অৱস্থানৰ ফলতে থানবান হোৱাৰ দিশে এতিয়া বিৰোধী ঐক্য ইয়াৰ মাজতে 2026 লৈ বিৰোধী ঐক্য নাথাকে বুলি ঘোষণা কৰিছে ভূপেন বৰাই বিৰোধী ঐক্যত 12 বাজিছে বিভাজনৰ দিশে আগবাঢ়িছে বিৰোধী ঐক্য এপিনে বিগ ব্ৰাদাৰৰ ডেমাকি আনপিনে দুই মেৰু দুই গগৈ অখিল লুৰিণৰ কাজিয়া একত্ৰীকৰণক লৈ ভূপেন বৰাৰ ঘোষণা 2026লৈ নাথাকে বিৰোধী ঐক্য মঞ্চ অৱশেষত কংগ্ৰেছে নিজৰ স্বৰূপ দেখুৱাই দিছে 2026লৈ বিৰোধী ঐক্য মঞ্চ নাথাকে বুলি ঘোষণা কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই থাকিব কেৱল ইণ্ডিয়া এলায়েন্স এতিয়া ইণ্ডিয়া এলায়েন্সৰ কথাটো আহিব ইয়াৰ পাছত আৰু আমি অসমত বিৰোধী ঐক্য মঞ্চ বুলি নকৰোঁ ইণ্ডিয়া এলায়েন্সৰ যিটো ভূমিকা হ'ব সেই ভূমিকাৰ প্ৰত্যক্ষ প্ৰভাৱ নিশ্চিতভাৱে 2026ৰ বিধানসভা নিৰ্বাচনত পৰিব ইপিনে অখিল গগৈক লৈ পুনৰ আক্ৰমণাত্মক ভূপেন কুমাৰ বৰা অখিল গগৈৰ নাম নোলোৱাকৈয়ে অখিলক মিত্ৰতাৰ ধৰ্ম সোঁৱৰাই দিলে ভূপেন বৰাই মিত্ৰতাত থাকিলে মিত্ৰতাৰ ধৰ্ম মানিব লাগিব দুটা দলৰ নেতৃত্বৰ মাজত এটা পাৰস্পৰিক সন্মান আৰু এৰা ধৰা বুজাবুজি মনত থাকিব লাগিব সেইটোত যেতিয়া যেতিয়া কম বেছি হ'ব তেতিয়া সম্বন্ধটো দুৰ্বল হ'ব নিৰ্বাচনৰ পিছতে বিৰোধী ঐক্য মঞ্চক লৈ ভূপেন বৰাই কৰা এই মন্তব্যই বহন কৰিছে বিশেষ তাৎপৰ্য বিৰোধী ঐক্য মঞ্চ ৰক্ষাৰ কথা নকৈ ভূপেন বৰাই কলে 2026লৈ কংগ্ৰেছক অধিক শক্তিশালী কৰাই এতিয়া তেওঁৰ লক্ষ্য চৰকাৰ এখন বনোৱাৰ ক্ষেত্ৰত ইণ্ডিয়া এলায়েন্সৰ যিটো ভূমিকা হ'ব সেই ভূমিকাৰ প্ৰত্যক্ষ প্ৰভাৱ নিশ্চিতভাৱে 2026ৰ বিধানসভা নিৰ্বাচনত পৰিব এতিয়া কেজৰিৱাল ডাঙৰীয়া মমতা বেনাৰ্জী ডাঙৰীয়ানে যদি আমাৰ এ আই চি চি নেতাসকলৰ লগত মিলি বহি একেলগে কাম কৰে তেতিয়াহ'লে সেই প্ৰভাৱটো অসমত পৰিব আমি সেই ধৰণৰ পটভূমি এটা পাই যাম সেইকাৰণে আমি দিল্লীৰ গোটেই পৰিৱেশটো আমি অধ্যয়ন কৰি থাকিম আৰু দিল্লীৰ পৰিৱেশ আৰু পৰিস্থিতি সাপেক্ষে আমি অসমত আমাৰ মিত্ৰতাৰ দিশবিলাকক আমি নিশ্চয় পদক্ষেপ গ্ৰহণ কৰিম ভূপেন বৰাই বিৰোধী ঐক্য মঞ্চ ভংগৰ কথা কোৱাৰ সময়তে আঞ্চলিক দল একত্ৰীকৰণক লৈ যুযুধান হৈ আছে অখিল লুৰিণ অজাপৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে অখিল গগৈৰ প্ৰস্তাৱ অগ্ৰাহ্য কৰাৰ পিছতে লুৰিণক কটাক্ষ ৰাইজৰ দলৰ সভাপতিজনৰ কাজিৰঙাত অখিলে কলে কোনোবাই ব্যক্তিগত স্বাৰ্থ ব্যক্তিগত মইমতালি অথবা ব্যক্তিগত সপোন পূৰণ কৰিবলৈ এক নহ'ব পাৰে যদি সঁচাকৈ আঞ্চলিকতাবাদক শক্তিশালী কৰিব লাগে তেতিয়াহ'লে সমভাৱাপন্ন সকলোবিলাক আঞ্চলিক দল ঐক্যবদ্ধ হ'ব লাগে আজি কোনোবাই নিজৰ নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে ব্যক্তিগত মইমতালিৰ কাৰণে ব্যক্তিগত সপোনক পূৰণ কৰিব নোৱাৰিম বুলি ভাবি লৈ আচলতে আঞ্চলিকতাবাদী শক্তিবিলাক একলগ নহ'ব পাৰে উল্লেখযোগ্য যে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ এক হ'ব বুলি ঘোষণা কৰিছিল অখিল গগৈয়ে কিন্তু অখিল গগৈৰ এই ঘোষণা নচ্ছাত কৰি লুৰিণে কয় যে কেৱল দুই গগৈৰ দুটা এক হ'লেই নহ'ব ইয়াৰ উত্তৰতে অখিলে ৰাজ্যৰ স্বাৰ্থ পূৰণ হ'বলৈ একত্ৰিত হ'ব লাগিব আঞ্চলিক শক্তি বুলি মন্তব্য কৰে যদিহে অসমৰ স্বাৰ্থ পূৰণ কৰিব লাগে তেতিয়াহ'লে আঞ্চলিক শক্তিবিলাক একলগ হ'ব লাগে ৰাইজৰ দলে বিচাৰে যে আঞ্চলিকতাবাদী দলবিলাক একলগ হ'ব লাগে বিৰোধী শিবিৰত এতিয়া এনেদৰে লাহে লাহে ইটো দলৰ কাষৰ পৰা আনটো দল আঁতৰি যাব ধৰিছে তাৰ মাজতে ফলাফল ভাল হোৱাৰ সম্ভাৱনা দেখি কংগ্ৰেছীয় সহযোগী দলবোৰক একাষৰীয়া কৰাৰ প্ৰৱণতা বৃদ্ধি পাইছে এনে পৰিস্থিতিত বিজেপিক পৰাস্ত কৰাৰ সপোন দেখুৱাই বিৰোধী ঐক্যৰ নামত সৰু সুৰা দলবোৰক উচতাই জোল খাই পৰম আহ্লাদিত হৈ আছে বিগ ব্ৰাদাৰ দল লক্ষণীয় হ'ব আগন্তুক বিধানসভালৈ বিৰোধী ঐক্যৰ বাকচত কোন কোন সোমাই থাকে বিপুল বৰ্মন আৰু বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ডেৰ বছৰৰো অধিক সময় পাকিস্তানৰ কাৰাগাৰত কটাই আজি স্বদেশলৈ উভতি আহিছে নগ আৰু ৱাহিদা বেগম ইতিমধ্যে বাঘা সীমান্তইদি ৱাহিদাক ভাৰতক প্ৰত্যাৰ্পণ কৰিছে চুবুৰীয়া দেশখনে ডেৰ বছৰৰ পূৰ্বে পুত্ৰৰ সৈতে ৰহস্যজনকভাৱে নগাৰ পৰা অনুসন্ধান হৈছিল ৱাহিদা বেগম
আৰু তেতিয়া খুব চৰ্চা হৈছিল কাৰাকাৰৰ পৰা মুক্ত হোৱাৰ পিছত ৱাহিদাক ভাৰতক প্ৰত্যাৰ্পণ কৰিলে পাকিস্তানে 2022 চনৰ 25 নৱেম্বৰৰ পৰা পাকিস্তানৰ কাৰাগাৰতে বন্দী হৈ আছিল ৱাহিদা বেগম উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত তথা কেন্দ্ৰীয় বৈদেশিক পৰিক্ৰমা মন্ত্ৰণালয় আৰু গৃহ বিভাগৰ তৎপৰতা স্বদেশলৈ উভতি আহিছে ৱাহিদা বেগম উল্লেখযোগ্য যে 2022 চনৰ 10 নৱেম্বৰৰ পৰা পুত্ৰৰ সৈতে নিখোজ হৈ পৰিছিল ৱাহিদা মাতৃ আৰিফা খাতুনে নগাঁও আৰক্ষী চকীত দাখিল কৰিছিল নিৰুদ্দেশ সংক্ৰান্তীয় এজাহাৰ যোৱা বছৰ জানুৱাৰী মাহত পাকিস্তানৰ এজন অধিবক্তাৰ পৰা হোৱাটছএপৰ জৰিয়তে দেশখনৰ আইনী জাননীৰ প্ৰতিলিপি লাভ কৰিছিল ৱাহিদাৰ মাতৃয়ে আৰু সেই জাননীৰ প্ৰতিলিপি পাকিস্তানস্থিত ভাৰতীয় দূতাবাসলৈও প্ৰেৰণ কৰা হৈছে বুলি উল্লেখ কৰা হৈছিল খবৰ অনুযায়ী ৱাহিদা বেগমৰ স্বামী মহম্মদ মহসিন খানৰ মৃত্যুৰ পিছত উত্তৰাধিকাৰী সূত্ৰে স্বামীৰ পৰা ৱাহিদাই লাভ কৰিছিল 1,60,00,000 টকাৰ সম্পত্তি আৰু সেই সম্পত্তি ৱাহিদাই বিক্ৰী কৰি দিয়ে আৰু তাৰ পিছৰে পৰা হঠাৎ নিৰুদ্দিষ্ট হৈছিল 2022 চনৰ 25 নৱেম্বৰত পাকিস্তানত গ্ৰেপ্তাৰ হোৱা বুলি খবৰ পাইছিল মাতৃ আৰিফা খাতুনে সময়খিনিতে আন এটা বিৰতিৰ আগিয়াত নকল টকা উদ্ধাৰ কৰা হৈছে দুজন লোকৰ পৰা 5,11,000 নকল নোট উদ্ধাৰ কৰিছে আগিয়াৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা অতিথি ধাবা জব্দ কৰা হৈছে নোটখিনি নকল নটীয়া নকল টকা আৰক্ষীৰ জালত পৰিছে সৰবৰাহকাৰী জাভেদ আলী আৰু শ্বহীদুল ইছলাম অপৰাধ শাখাৰ আৰক্ষী অধীক্ষক ঋতুৰাজ ডোলেৰ নেতৃত্বত উদ্ধাৰ কৰা হৈছে নকল টকাখিনি আৰু ইফালে বিজনী জাল নোট চক্ৰ এটা উৎখাত কৰা হৈছে এছ টি এফৰ অভিযানত প্ৰিণ্টিং মেচিনসহ জব্দ কৰিছে বান্দিলে বান্দিলে জাল নোট 500 টকীয়া জাল নোটৰ কেইবাটাও বান্দিল জব্দ কৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 3টা সৰবৰাহকাৰীক আৰক্ষীৰ জালত পৰিছে বাহাৰুল ইছলাম দুলাল আলী আৰু আজিজুৰ ৰহমান 2 নম্বৰ চাৰাগাঁৱত ঘৰ বাহাৰুল ইছলাম আৰু দুলাল আলীৰ আজিজুৰ ৰহমানৰ ঘৰ হৈছে বাগৰগাঁও 3 সৰবৰাহকাৰীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে এখন গাড়ী চিৰাং জিলাৰ বিজনীৰ 2 নম্বৰ চাৰাগাঁৱত চলিছিল এছ টি এফৰ অভিযান আৰু 2 নম্বৰ চাৰাগাঁৱৰ বাহাৰুল ইছলামৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে উৎখাত কৰিছে জালনোট চক্ৰ সম্প্ৰতি বিজনী থানাত আৰক্ষীয়ে জেৰা চলাইছে জালনোট সৰবৰাহকাৰী 3টা চৰাগাঁও বিজনী থানাৰ অন্তৰ্গত ডুপ্লিকেট নোটৰ বহুদিন ধৰি ব্যৱহাৰ কৰি আছে তো সেই হিচাপে আমাৰ এছ টি এফৰ দল এটাই এই উক্ত স্থানত ৰেড কৰে সেই উক্ত স্থানটোৰ হ'ল আপোনাৰ মহম্মদ বাহাৰুল ইছলামৰ ঘৰ তেওঁৰ ঘৰৰ পৰা আমি আৰু ব্ৰেকিং নিউজ গোসাঁইগাঁৱত এটা ভয়ংকৰ পথ দুৰ্ঘটনা টেম্পো আৰু বাইকৰ মুখামুখি সংঘৰ্ষ তুলসীবিলৰ খুৰিয়াবাৰী দুৰ্ঘটনা আহত হৈছে 9 গৰাকীকৈ লোক দুৰ্ঘটনাত আহত টেম্পৰ যাত্ৰী ভৱাতু চৌধুৰী জগন্নাথ বৰ্মন ৰুমা বৰ্মন ৰাধা পদ্ম মহন্ত তানিশা বেগম আৰু ইফালে ভৱাতু চৌধুৰী আৰু জগন্নাথ বৰ্মনৰ অৱস্থা কিছু সংকটজনক অতি সংকটজনক বুলি জনা গৈছে মটৰ চাইকেল 2 আৰোহী নিৰঞ্জন দে আৰু বিষ্ণু বৰ্মনো আঘাতপ্ৰাপ্ত হৈছে দুৰ্ঘটনাত হাপত গ্ৰামৰ পৰা গোসাঁইগাঁৱলৈ গৈ আছিল টেম্পখন কোকৰাঝাৰ আৰ এন বি চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্তসকলক মন্ত্ৰী যোগেন মোহনৰ চহী জালিয়াতি কৰি আৰক্ষীৰ জালত পৰিছে এইবাৰ প্ৰবঞ্চক প্ৰবঞ্চক বিবেকানন্দ টাইডক গ্ৰেপ্তাৰ কৰা হৈছে মন্ত্ৰী যোগেন মোহনৰ চহী জাল কৰি ধন লুটিছিল বিবেকানন্দ টাইডে প্ৰবঞ্চক বিবেকানন্দ টাইডক গ্ৰেপ্তাৰ সম্পৰ্কে মন্তব্য দিছে ডিচিপি মৃণাল ডেকাই টাইড নামৰ এজন ফ্ৰড এজন তেখেতে সন্মানীয় মন্ত্ৰী এজনৰ চহী জালিয়াতি কৰি বিভিন্ন চৰকাৰী অফিচত গৈ চক্ৰান্ত কৰি টকা পইচাৰ কাৰণে চক্ৰান্ত কৰিছিলে তেনেকুৱা এখন এজাহাৰ আছিলে আপোনাৰ দিছপুৰ থানাত সেই দিছপুৰ থানাত পৰা থকা এজাহাৰখনৰ ভিত্তিত তেখেতক যোৱাকালি এৰেষ্ট কৰা হয় আৰু আজি তেখেতক কোৰ্টলৈ প্ৰডিউচ কৰা হয় আৰু তেখেতক 2 তাৰিখলৈকে আমি মানে পুলিচ হেফাজতত আনিছোঁ ইয়াৰ উপৰিও তেখেতে বিভিন্ন ল'ৰাৰ পৰা টকা পইচা লৈছে চাকৰি দিম বুলি তেনেকুৱা এটাও কেছ ৰেজিষ্টাৰ আৰু এটা কেছ ৰেজিষ্টাৰ হৈছে দিছপুৰ থানাত যিটো কেছ নম্বৰ হৈছে 1263/2023 সেইযোৰো লখিমপুৰৰ ল'ৰাজনেই দিছিলে গতিকে তেখেতক এৰেষ্ট কৰাৰ পাছত আমাৰ এতিয়া কেছবিলাক সমাধান হ'ব তেখেতৰ অৰিজিনেল ঘৰ হৈছে লখিমপুৰ গুণাহুটিত আৰু তেখেত বৰ্তমান স্থায়ীভাৱে বসবাস কৰে বশিষ্ঠ থানাৰ এলেকাৰ অন্তৰ্গত নালাপাৰাত এতিয়া আমি তেখেতক প্ৰথম গ্ৰেপ্তাৰ কৰিছোঁ ইয়াৰ পাছত তদন্তত ওলাব কোন কোন তেওঁৰ লগত জড়িত হৈ আছে যিটো কেছ প্ৰধান আছিলে কেতিয়াৰ কেছ আছিলে এইটো 2023 চনৰ কেছ তেওঁ ক'ৰ পৰা কৰায়ত্ব কৰা হৈছে তেখেতক ক্ৰাইম ব্ৰাঞ্চে কৰায়ত্ব কৰিছে কোকৰাঝাৰৰ পৰা সেইটোৰ বিষয়ে আমাৰ বৰ অৱগত নহয় মানে কেনেকুৱা ধৰণে লেনদেনটো বা কেনেকুৱা ধৰণে আমাৰ চাকৰি দিম বুলি নে অঞ্চল বেলেগ তেওঁ আপোনাৰ সন্মানীয় মন্ত্ৰীৰ পেডত
চহী জালিয়াতৰ ওপৰত কৰি বিভিন্ন চৰকাৰী কাৰ্যালয়ত সেই কাগজখন দিয়ে, দি কিনি কৰি দি কিনে তেওঁ নিজৰ মুনাফা আদায়ৰ কাৰণে চেষ্টা কৰে। সেই তেনেকুৱা ধৰণৰ এজাহাৰ এখনেই দিছিলে। সেই এজাহাৰখনৰ ভিত্তিতে কেছ ৰেজিষ্টাৰ হৈছিল 2023 চনত। সেই কেছটোৰ ওপৰত ভিত্তি কৰিয়ে তদন্ত চলি আছিল আৰু যোৱাকালি তেখেতক কৰায়ত্ব কৰা হ'ল। কোন মন্ত্ৰী চহী জালিয়াত? সন্মানীয় মন্ত্ৰী যোগেন মোহন ছাৰৰ। তেখেতৰ এগেইনষ্ট দুটা কেছ ৰেজিষ্টাৰ হৈছে। এটা হৈছে এটা এজন ল'ৰাৰ পৰা চাকৰি দিম বুলি পইচা লৈছিলে 330,000 টকা, সেই ল'ৰাটো হৈছে লখিমপুৰ গুণাহুটিত, সেইটো কেছ ৰেজিষ্টাৰ হৈ আছে। এতিয়ালৈ কিমানমান লোকৰ পৰা তেওঁলোকে এই লোনখন বা এনেধৰণৰ কেলেংকাৰী বা কৰিলে সেইটো তদন্ত ওলাব, তদন্ত চলি আছে। এতিয়া আমি সোধপোছ চলাম, তাৰপিছত ওলাব কথাবিলাক। সময়খিনিতে আন এটা বিৰতিৰ